নাম লাইভ বন্ধন, কাম লুণ্ঠন। মেৰাপানীত লাইভ বন্ধনৰ নামত ধনৰ লোভ দেখুৱাই দৰিদ্ৰৰ ধন চুচি অনা এক মহাপ্ৰবঞ্চকক গ্ৰেপ্তাৰ। ধুবুৰীৰ সিয়াজুদ্দিন আলী নামৰ এইজন প্ৰবঞ্চকে মেৰাপানীত চলাই আহিছিল লুণ্ঠন যজ্ঞ। লাইভ বন্ধন নামৰ এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠান খুলি ৰাজ্যৰ চুকে কোণে চলাই আহিছিল লুটপাত। প্ৰতিষ্ঠানটোৰ নামত এটা ঠাইত প্ৰথমে ৰাইজক লোন দিয়াৰ নামত টকা সংগ্ৰহ কৰে। এটা নিৰ্ধাৰিত সময়ৰ ভিতৰত ৰাইজক লুটি পুতি থৈ পুনৰ আন এটা ঠাইলৈ পলায়ন কৰি নতুন ঠাইত মেলাই প্ৰতিষ্ঠানৰ শাখা। মেৰাপানীৰ চলং পথাৰত প্ৰতিষ্ঠানটোৰ মুখ্য শাখা মুকলি কৰি সৰ্বসাধাৰণ লোকৰ পৰা লোন দিয়াৰ নামত হাজাৰ হাজাৰ টকা লুণ্ঠন কৰি পলায়ন কৰাৰ যুঁজ চলাই থাকোঁতে আৰক্ষীৰ জালত পৰিল এইটো প্ৰবঞ্চক। পইচা বুলি ক'লে মানুহ চব ভুল যায়। ঘৰত মাইকী মানে হোৱান খান কৰা নাই, লোকৰ পৰা ধাৰ কৰি সুতলৈ আনি মানে পইচা দিছোঁহি ঘৰ দিম বুলি কোৱা খাতিৰত 16,100 মুঠ টকা জমা দিয়া হৈছে। এনেকুৱা ধৰণৰ মানুহক উচিত শাস্তি দিব লাগে। আকৌ যে দ্বিতীয়বাৰ এনেকুৱা যিকোনো অসমৰ যিকোনো ঠাইতে বা ইণ্ডিয়াৰ যিকোনো ঠাইতে এনেকুৱা কৰিব নোৱাৰে। উল্লেখযোগ্য যে তামোলপুৰৰ এটা গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে সিয়াজুদ্দিন আলী। তামোলপুৰতো এনেধৰণৰ বেংকৰ শাখা খুলি গ্ৰাহকৰ পৰা ধন লুটি পলাই আহি মেৰাপানীত বাহৰ পাতি আছিল সিয়াজুদ্দিনে। তিতাবৰৰ পৰা আনমোল যাদৱ আৰু তামোলপুৰৰ পৰা নয়নজ্যোতি দাস, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। নাম লাইভ বন্ধন, কাম লুণ্ঠন। মেৰাপানীত লাইভ বন্ধনৰ নামত ধনৰ লোভ দেখুৱাই দৰিদ্ৰৰ ধন চুচি অনা এক মহাপ্ৰবঞ্চকক গ্ৰেপ্তাৰ। ধুবুৰীৰ সিয়াজুদ্দিন আলী নামৰ এইজন প্ৰবঞ্চকে মেৰাপানীত চলাই আহিছিল লুণ্ঠন যজ্ঞ। লাইভ বন্ধন নামৰ এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠান খুলি ৰাজ্যৰ চুকে কোণে চলাই আহিছিল লুটপাত। প্ৰতিষ্ঠানটোৰ নামত এটা ঠাইত প্ৰথমে ৰাইজক লোন দিয়াৰ নামত টকা সংগ্ৰহ কৰে। এটা নিৰ্ধাৰিত সময়ৰ ভিতৰত ৰাইজক লুটি পুতি থৈ পুনৰ আন এটা ঠাইলৈ পলায়ন কৰি নতুন ঠাইত মেলাই প্ৰতিষ্ঠানৰ শাখা। মেৰাপানীৰ চলং পথাৰত প্ৰতিষ্ঠানটোৰ মুখ্য শাখা মুকলি কৰি সৰ্বসাধাৰণ লোকৰ পৰা লোন দিয়াৰ নামত হাজাৰ হাজাৰ টকা লুণ্ঠন কৰি পলায়ন কৰাৰ যুঁজ চলাই থাকোঁতে আৰক্ষীৰ জালত পৰিল এইটো প্ৰবঞ্চক। পইচা বুলি ক'লে মানুহ চব ভুল যায়। ঘৰত মাইকী মানে হোৱান খান কৰা নাই, লোকৰ পৰা ধাৰ কৰি সুতলৈ আনি মানে পইচা দিছোঁহি ঘৰ দিম বুলি কোৱা খাতিৰত 16,100 মুঠ টকা জমা দিয়া হৈছে। এনেকুৱা ধৰণৰ মানুহক উচিত শাস্তি দিব লাগে। আকৌ যে দ্বিতীয়বাৰ এনেকুৱা যিকোনো অসমৰ যিকোনো ঠাইতে বা ইণ্ডিয়াৰ যিকোনো ঠাইতে এনেকুৱা কৰিব নোৱাৰে। উল্লেখযোগ্য যে তামোলপুৰৰ এটা গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে সিয়াজুদ্দিন আলী। তামোলপুৰতো এনেধৰণৰ বেংকৰ শাখা খুলি গ্ৰাহকৰ পৰা ধন লুটি পলাই আহি মেৰাপানীত বাহৰ পাতি আছিল সিয়াজুদ্দিনে। তিতাবৰৰ পৰা আনমোল যাদৱ আৰু তামোলপুৰৰ পৰা নয়নজ্যোতি দাস, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।